নমস্কাৰ মিত্ৰসকল, ইউটিউব চেনেল অমৃতেশ্বৰ পুত্ৰালৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। ইতিমধ্যে মানুহৰ শৰীৰত দৈৱী শক্তিসকলৰ ভৰ হোৱা বা দৈৱী শক্তিসকলৰ যোগ হোৱা শিৱ, কালী, মনসা, গণেশ আদি বিভিন্ন বিভিন্ন দেৱশক্তিসকলে বিভিন্ন সময়ত ভৰ হোৱা আৰু ভৰ হোৱাৰ সময়ত ভূত ভৱিষ্যৎবাণী কৰা, শৰীৰৰ বিভিন্ন ধৰণৰ অংগী ভংগী আৰু স্বতঃস্ফূৰ্তভাৱে যিসকলৰ শৰীৰত দেৱশক্তিসকলৰ ভৰ হয় বুলি ভাবে তেওঁলোকৰ ওপৰত মই ইতিমধ্যে দুটা খণ্ড আপলোড কৰিছোঁ। তৃতীয় খণ্ডটোলৈ আহিছোঁ মই। চাওক মিত্ৰসকল, এই যে ভিন্ন ভিন্ন দেৱতাসকলৰ নামত বিভিন্ন সাধক সাধিকাই দাবী কৰি আহিছে যে মোৰ শৰীৰত শিৱৰ ভৰ হৈছে, মোৰ শৰীৰত মা মনসা আহি গৈছে, মোৰ শৰীৰত স্বয়ং ভগৱতী আহি গৈছে, ভগৱতী আহি কিনে মোৰ লগত কথা পাতিছে, বা কিছুমানে কয় পূৰ্ণিমা অমাৱস্যাত স্বয়ং ভগৱতী আহে, মনসা আহা বুলি কয়। এই গোটেই ঘটনাবিলাকৰ বিজ্ঞানৰ মাজলৈ যোৱাৰ আগতে এটা কথা লক্ষ্য ৰাখিব যে এই দেৱশক্তিসকলৰ প্ৰত্যেকৰে লক্ষ লক্ষ অনুচৰ থাকে। অনুচৰবিলাকৰ কিছুমান সাত্বিক, কিছুমান ৰাজসিক, কিছুমান তামসিক। শিৱ, যাক আমি পৰাত্পৰ পৰব্ৰহ্ম বুলি কওঁ, তেওঁক দেৱশক্তিৰূপেও আৰাধনা কৰা যায় আৰু পৰব্ৰহ্মৰূপেও আৰাধনা কৰা যায়। দেৱশক্তিৰূপে যেতিয়া শিৱক আৰাধনা কৰোঁ তেতিয়া আমি তেওঁক মহেশ্বৰৰূপে আৰাধনা কৰোঁ, প্ৰলয়ৰ অধিষ্ঠাত্ৰীৰূপে আৰাধনা কৰোঁ, ত্ৰিশূল ডম্বৰী ধাৰীৰূপে কল্পনা কৰোঁ। আৰু ভগৱানে যুগ যুগ ধৰি ভক্ত সদায় নিজ নিজ কল্পনা অনুযায়ী দৰ্শন দিয়ে। তেওঁক যেতিয়া দেৱশক্তিৰূপে আৰাধনা কৰা হয়, তেওঁ যেতিয়া মহেশ্বৰ ভোলাশংকৰৰূপে আৰাধনা কৰা হয়, তেওঁৰ অসংখ্য গুণ আছে, তেওঁৰ নিজস্ব অপ্ৰাকৃত লোক আছে। প্ৰত্যেক দেৱ দেৱীৰ নিজস্ব লোক থাকে, অপ্ৰাকৃত লোক থাকে। তেওঁৰ লোকত অসংখ্য গুণ আছে, সেইবিলাকক শিৱ গুণ বুলি কোৱা হয়। তাৰ উপৰি তেওঁৰ অনুচৰ হিচাপে অসংখ্য ভৈৰৱ আছে, অসংখ্য লক্ষ লক্ষ ভৈৰৱ আছে। তাৰ উপৰি শিৱৰ বিশিষ্ট ভূতপ্ৰেত আছে, সাধাৰণ ভূতপ্ৰেত নহয়, অতি উচ্চ দৈৱী শক্তিসম্পন্ন ভূতপ্ৰেত আছে। তেওঁৰ তলত বহুত পিশাচ আছে, এইবিলাক সাধাৰণ তমোগুণী পিশাচ নহয়, বহুত উচ্চস্তৰীয় দৈৱী গুণসম্পন্ন পিশাচ। তাৰ উপৰি বিভিন্ন ভৈৰৱী আছে, অসংখ্য প্ৰত্যেক ভৈৰৱ ভৈৰৱীৰ দাস দাসী আছে। গতিকে এইটো এটা বিশাল পৰিবাৰ, এইটো কল্পনা কৰিব নোৱাৰা বিশাল পৰিবাৰ। ঠিক তেনেকৈ মনসা আদি দেৱশক্তিসকলৰো লক্ষ লক্ষ অনুচৰ থাকে, তামসিক অনুচৰ, ৰাজসিক অনুচৰ, সাত্বিক অনুচৰ। তামসিক শক্তিবিলাকে বিভিন্ন স্থানত বলি গ্ৰহণ কৰে, বিভিন্ন স্থানত বলি ৰক্ত গ্ৰহণ কৰে, বিভিন্ন সময়ত শৰীৰত যোগ দিয়ে। এনেধৰণৰ এজন বাবাও মই দেখা পাইছোঁ, বেলতলাৰ পৰা ইফালে অলপমান যাব লাগে, মই জেগাখিনি পাহৰি গ'লোঁ। তেওঁৰ শৰীৰত স্বয়ং মহাদেৱী ভগৱতী অহা বুলি মানুহৰ অটল বিশ্বাস। তিনি বছৰৰ ভিতৰত তেওঁতো অগাধ ধন সম্পত্তিৰ অধিকাৰী হৈ গৈছে। ময়ো তেওঁৰ ঘৰত, তেওঁৰ ওচৰত বিয়াৰ আগত প্ৰায় তিনিবাৰমান গৈছিলোঁ। তাৰপাছত তেওঁ পূজাখন যেতিয়া ৰাতিপুৱা কৰি আহে, পূজাখন কৰি আহি কিনে তেওঁ যেতিয়া আসনত বহে, তেতিয়া তেওঁৰ মাজত এটা বিশেষ শক্তি এটা জাগৰিত হয়। আৰু মই এইটো কথা লক্ষ্য কৰিছোঁ যে তান্ত্ৰিক পূজা যিসকলে কৰে, তান্ত্ৰিক পূজা কৰাৰ পিছত শৰীৰত এনে এটা অলৌকিক স্পন্দন আহি যায় যে অন্ততঃ দুঘণ্টা তিনিঘণ্টা বহুত কিবা কিবি কথা ক'ব পাৰে। সাধাৰণ বৈদিক পূজাৰ মাজত কিন্তু এইবিলাক অলৌকিক লক্ষণ কিন্তু দেখা নাযায়। এই তান্ত্ৰিক পূজাৰ এটা বিশেষ বিজ্ঞান আছে, শক্তি পূজাৰ বিশেষ বিজ্ঞান আছে, এইটো ইয়াতে আলোচনাৰ বিষয় নহয়। মই তেওঁৰ তাতে দুই তিনিবাৰ গৈছিলোঁ, মোৰ বিয়াৰ আগত মই গৈছোঁ। এদিন মানুহৰতো অটল বিশ্বাস যে স্বয়ং শিৱ আহে, কালী আহে, ইন্দ্ৰ আহে, চব দেৱ দেৱী তেওঁৰ ওচৰত আহে। তাৰপাছত এদিন তাতে গৈ কিনে মই তেওঁক বিভিন্ন অলৌকিক কিছুমান কাণ্ড, অত্যন্ত ভয়ংকৰ আৰু বিভৎস কাণ্ড কিছুমান দেখা পালোঁ। তাতে দেখিলোঁ যে তাতে কিছুমান পাৰ আনি থৈ দিছে। তেওঁতো সেই যোগ দিয়াৰ সময়ত এনেকুৱা ভয়ানক যোগ, তেওঁ পাৰ ধৰি আনি কিনে পাৰৰ গল চিঙি বাকী দৰে গাদাটো দলিয়াই দিছে। তাৰ পৰা কল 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 কৰি তেজ ওলাইছে, গোটেই তেজ তেওঁ গোটেই গাতে মানে তেজে তেজ হৈ গৈছে। যে এইবিলাক দৃশ্য দেখি সাধাৰণ মানুহে ভয় খোৱা নাই, সাধাৰণ মানুহে ভাবিছে যে শিৱ আহিছে, শিৱই তেজ খাইছে, শিৱইতো তেজ খাবই, কালি আহিছে, কালি তেজ বিচাৰিছে, গতিকে তোৰ নানান ধৰণৰ ভূত ভৱিষ্যৎবাণীও কৰিছে। শনিবাৰবিলাকত তেওঁৰ কথাবিলাক 100% মিলিছিল, মই প্ৰমাণ পাইছোঁ। অমাৱস্যাত তেওঁ বিশেষভাৱে যোগ দিছিল, অমাৱস্যাতো তেওঁৰ কথাবিলাক বিশেষভাৱে মিলে। ইয়াৰ মাজত বিজ্ঞান আছে, গ্ৰহ নক্ষত্ৰৰ বিশেষ বিজ্ঞান আছে, কি কাৰণত বিশেষ তিথিবিলাকত, বিশেষ নক্ষত্ৰবিলাকত আৰু বিশেষ দিনবিলাকত এই বীৰাবিলাক
দেবশক্তি বীৰাবিলাক বা ভৈৰৱ বা এই ধৰণৰ তামোহিক শক্তিবিলাক বা ৰাজসিক কাৰ্তিক শক্তিবিলাক সহজে আহিব পাৰে, সাধকৰ ওচৰত সহজে যোগ দিব পাৰে, ইয়াৰ মাজত বিশেষ বিজ্ঞান আছে। এইটো আজিৰ ভিডিঅ'ৰ এইটো বিষয়বস্তু নহয়। কি কাৰণত বিশেষ তিথি নক্ষত্ৰত বিশেষ যোগ আহে সেইটো এটা বেলেগ বিষয়। তেতিয়া মই লগে লগে মোৰ আত্মাৰ পৰা আত্মধ্বনি পাই গ'লোঁ যে সকলো প্ৰাণীৰ প্ৰতি সমদৃষ্টি হৈছে আমাৰ অধ্যাত্মৰ মূল, সকলো প্ৰাণীৰ প্ৰতি প্ৰেম হৈছে অধ্যাত্মৰ মূল, সকলো প্ৰাণীক দৰকাৰ হ'লে নিজৰ ৰক্ত দান কৰাটো হৈছে অধ্যাত্মৰ মূল। গতিকে যিজন সাধকে শিৱৰ দোহাই দি, কালীৰ দোহাই দি বা অন্যান্য দেৱ দেৱীৰ দোহাই দি সকলত কৰি পৰম নিৰীহ প্ৰাণীটোৰ নাম হৈছে সংসাৰৰ এই শব, সেই প্ৰাণীটো হৈছে পাৰক। পাৰক সেৱা কৰা অসংখ্য অগণিত মহিমা পুৰাণবিলাকত আপোনালোকে পাব। পাৰক লক্ষীৰ অৱতাৰ বুলিও কোৱা হয়, পাৰক বৃহস্পতি দেৱৰ অৱতাৰ বুলিও কোৱা হয়, পাৰক পৰম বৈষ্ণৱ বুলি কোৱা হৈছে, তেওঁ বিষ্ণুৰ বাহন বুলিও কোৱা হৈছে কিছুমান শাস্ত্ৰত। কাৰণ তেওঁৰ যিটো জীৱন ধাৰণৰ যিটো প্ৰণালী, পাৰবিলাকৰ জীৱন ধাৰণৰ প্ৰণালীটো সম্পূৰ্ণ অহিংসাৰ ভেটিত প্ৰতিষ্ঠিত। যে এনে এটা পৰম নিৰীহ পৰম বৈষ্ণৱ প্ৰাণীক যিটো মানুহে ধৰি কিনে তাৰ গলটো চিঙি দলিয়াই দিব পাৰিছে, কল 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 কৰি তাৰ ৰক্তপান কৰিব পাৰিছে, মই তেতিয়াই মোৰ আত্মধ্বনি হৈ গৈছিল যে ইয়াৰ শৰীৰত হয়তো দৈত্য দানৱ আহিছে, নহয়তো কোনোবা ৰাক্ষস খাইছে ইয়াৰ শৰীৰত, নহয়তো ইয়াৰ শৰীৰত কোনোবা ভয়ংকৰ প্ৰেত পিশাচ বা ব্ৰহ্মৰাক্ষস জাতীয় ডেঞ্জাৰাছ বস্তু ইয়াৰ শৰীৰত আহিছে। মানুহৰ অটল বিশ্বাস যে ইয়াৰ শৰীৰত শিৱ আহিছে, কাৰণ শিৱই তাৰমানে পাৰ মুৰ্গী চব খায়, ছাগলী তাগলী শিৱ চব খাই নাই বা মহাকালী আহিছে, মানুহৰ অটল বিশ্বাস। যিবিলাক মানুহ তাতে আছিল সেইবিলাকো মই দেখিছোঁ যে অতি উচ্চতম ডিগ্ৰীধাৰী মানুহবিলাক, কোনো অশিক্ষিত মূৰ্খ নহয়। তেতিয়াই মই উপলব্ধি কৰিছিলোঁ যে আমাৰ সমাজখন কেনেকুৱা মানুহৰ দ্বাৰা পৰিপূৰ্ণ হৈ আছে। কোনোবা ডাক্তৰ, কোনোবা ইঞ্জিনিয়াৰ, কোনোবা হাকিম, কোনোবা উকিল, একদম হাইকোৰ্টৰ উকিল, কিন্তু অটল বিশ্বাস যে কালিয়ে তোৰ মানে ৰক্তপান কৰে। কেনেকৈ ৰক্তপান কৰে, কি যুক্তি দিব যে ৰক্তবীজে ৰক্তবীজৰ ৰক্ত তেওঁ পান কৰিছিল, অমুক অমুক অসুৰৰ ৰক্ত তেওঁ পান কৰিছিল, সেইবিলাক যে আলংকাৰিক কাহিনী যে চন্দি ভৰি আছে তেওঁলোকে এই কথাবিলাক উপলব্ধি কৰিব নোৱাৰে। এনেকুৱা ভাগৱতৰ প্ৰতিটো কাহিনীয়ে আলংকাৰিক, মই সময় হ'লে ভাগৱতৰ প্ৰতিটো কাহিনীত আহিম। পুৰাণৰ কাহিনীবিলাক আলংকাৰিক, গজেন্দ্ৰৰ ৰূপত ভগৱানে কেনেকুৱা কৰি গজেন্দ্ৰক উদ্ধাৰ কৰিছিল তাৰ আলংকাৰিক তাৎপৰ্য আছে, প্ৰত্যেকটো দেৱ দেৱীৰ ৰূপৰ আলংকাৰিক তাৎপৰ্য আছে। চাওক, কালিৰ এটা ৰূপ আছে য'ত তেওঁ নিজৰ গল কাটি নিজে ৰক্তপান কৰি আছে। তেওঁ মূৰ্খ মানুহে ভাবে যে সঁচাই কালিয়ে নিজৰ গল কাটি কিনে নিজে ৰক্তপান কৰি আছে, সেইটোৰ সেই ৰূপটোৰো পূজা হয়। তে ইয়াৰ সাধনাৰ ভিতৰত বহুত গভীৰ গহন বিজ্ঞান আছে, প্ৰত্যেকটো ৰূপৰ সাধনাৰ গহন বিজ্ঞান আছে। এই বিজ্ঞানলৈকে নগ'লে এই কাহিনীৰ মাজত অনন্তকালটোৰ ঘূৰি ফুৰিব লাগিব। ভাগৱত পুৰাণ আদি প্ৰত্যেক শাস্ত্ৰত কাহিনী চণ্ডীখনো সম্পূৰ্ণ আলংকাৰিক। যদি চণ্ডীৰ ওপৰত যিকোনো মহাপুৰুষৰ ৰচনাৱলী নপঢ়ক কিয়, নিগমানন্দৰ পঢ়ক, বামাক্ষেপাৰ পঢ়ক, ৰামকৃষ্ণৰ পঢ়ক, ৰামকৃষ্ণ মিছনৰ পৰা যিবিলাক চণ্ডী প্ৰচাৰ হৈছে, অথবা গীতা প্ৰেছৰ পৰা যিবিলাক চণ্ডী প্ৰচাৰ হৈছে, যিকোনো মহাপুৰুষৰ যিকোনো শক্তিসিদ্ধ তন্ত্ৰসিদ্ধ পুৰুষৰ গ্ৰন্থ পাঠ কৰক, অৱধূত বাবা শিৱানন্দৰ প্ৰবচনবিলাক শুনক, গম পাব গোটেই চণ্ডীখনে ৰূপক, গোটেই চণ্ডীৰ প্ৰতিটো কাহিনীয়ে ৰূপক, মধুসূদন হত্যা কৰা কাহিনীয়ে ৰূপক। কাণেৰে মধু আৰু সুদন নামৰ যি দুইগৰাকী দৈত্য উদয় হৈছিল, সেই দৈত্যক কেনেকৈ বধ কৰিলে গোটেই কাহিনীবিলাক ৰূপক। এই ৰূপক কাহিনীবিলাকৰ মাজেৰে সাধনাৰ কি গহন তত্ত্ব ক'ব বিচাৰিছে এইবিলাক কথা সাধাৰণ মানুহক বুজাই লাভ নাই। কাৰণ সাধাৰণ মানুহৰ চেতনা শৰীৰৰ একেবাৰে সৰ্বনিম্ন স্তৰৰ মূলাধাৰত আছে, আৰু মূলাধাৰত যেতিয়ালৈকে চেতনা আছে বা স্বাধিষ্ঠান বা মণিপুৰত নাভিচক্ৰৰ ভিতৰত যেতিয়ালৈকে চেতনা থাকে তেতিয়ালৈকে বহিৰংগ অনন্ত কৌটি কাহিনীকে পৰম সত্য বুলি মানুহবিলাকে মানি ল'ব বাধ্য। এই বহিৰংগ কাহিনীবিলাকক সত্য বুলি মানিলে তাৰ ভিতৰলৈকে অনন্তকাল সোমাব নোৱাৰে, এই মায়া অৰণ্যত থাকি যাব লাগিব। তাৰ ফলস্বৰূপে পুনৰবি জননম, পুনৰবি মৰণম, পুনৰবি জননী যথনে ক্ষয়নম, বাৰ বাৰ আহিব লাগিব, বাৰ বাৰ যাব লাগিব, বাৰ বাৰ নাৰকীয় যাতনা ভুগিব লাগিব, কেতিয়াবা প্ৰেত পিশাচৰ পৰা ব্ৰহ্মৰাক্ষস হ'ব লাগিব, কেতিয়াবা মানুহ হ'লে চোৰ ডকাইত বা কেতিয়াবা পুণ্যৰ প্ৰভাৱত ৰজাও হ'ব, কিন্তু আহা যাৱা চক্ৰবেহৰ পৰা ৰেহাই নাই। নিজৰ দেহৰ ভিতৰত যেতিয়ালৈকে প্ৰৱেশ কৰিব নোৱাৰিম, চক্ৰবিলাকৰ ভিতৰত থকা দেৱতত্ববিলাকক, চক্ৰবিলাকৰ ভিতৰত থকা প্ৰকৃত সত্যবিলাকক, যেতিয়া তত্ত্ববিলাকক যেতিয়ালৈকে উপলব্ধি কৰিব নোৱাৰিম, তেতিয়ালৈকে পুৰাণৰ কাহিনী, চণ্ডীৰ কাহিনী, ভাগৱতৰ কাহিনী, ৰাম মহাভাৰতৰ কাহিনী তাৎপৰ্য তেতিয়ালৈকে উপলব্ধি কৰিব নোৱাৰিম। এই গোটেই কাহিনীৰ মাজতে গহন আধ্যাত্মিক তাৎপৰ্য আছে। চাওক, সিদিনাই মই গম পাই গ'লোঁ যে তাৰ ভিতৰত ৰাক্ষস নাই বা দৈত্য দানৱ আছে, আৰু পৰৱৰ্তী সময়ত মই প্ৰমাণো পালোঁ যে সঁচাই তাৰ শৰীৰ ৰাক্ষসিদ্ধ, ব্ৰহ্মদৈত্য সিদ্ধ, প্ৰেত সিদ্ধ, পিশা সিদ্ধ হয়। মানুহে আজিও অটল বিশ্বাস যে কালী সিদ্ধ, দুৰ্গা সিদ্ধ, শিৱ সিদ্ধ। চাওক, এই দেৱ দেৱীসকল যিসকল কালী হওক বা মনসা হওক বা দুৰ্গাই হওক, তেওঁলোক হৈছে নিৰ্গুণ পৰব্ৰহ্মৰ সগুণ স্বৰূপ হয় তেওঁলোক।
তেওঁলোকৰ মাজত অনন্ত ঊৰ্জা অনন্ত শক্তি আছে আৰু তেওঁলোকৰ ঊৰ্জাক ধাৰণ কৰিবলৈ কেনেকুৱা যোগ্যতা লাগে ইয়াৰ পিছৰ ব্যাখ্যানটোত মই আহি আছোঁ। সঁচাই যাৰ শৰীৰত শিৱ আহিব, সঁচাই যাৰ শৰীৰত মনসা আহিব, কালী আহিব, দুৰ্গা আহিব, দশ মহাবিদ্যা ষোড়শ মহাবিদ্যা আহিব, হনুমান আহিব, গণেশ আহিব, তেওঁলোক কেনেকুৱা পৰ্যায়ৰ সাধক হ'ব লাগিব, কেনেকুৱা পৰ্যায়ৰ তেওঁলোকে ব্যক্তিত্ব হ'ব লাগিব ইয়াৰ পিছৰ হেৰি পৰ্যায়ত মই আহি আছোঁ। মই আৰু এজন এগৰাকী সাধিকাৰ ওচৰত গৈছিলোঁ, তেওঁ নিজকে মনসা সাধিকা বুলি দাবী কৰে আৰু গোটেই গুৱাহাটীৰ অসংখ্য লক্ষ কোটি মানুহে তেওঁক সঁচাই মনসা অহা বুলিয়ে দাবী কৰে। তেওঁৰ মনসা মন্দিৰৰ ৰাইজে বনাই দিছে। তেওঁৰ ওচৰত মই বহুদিন গৈছোঁ বিয়াৰ আগতে আৰু তেওঁৰ বহুত কথা মিলিছিল, কিন্তু পৰৱৰ্তী সময়ত কিন্তু তোৰ কথাবিলাক উল্টা পুল্টা হ'ল। উল্টা পুল্টা হওঁতে তেতিয়া মই তেওঁক একদম সাক্ষাৎ ধৰিলোঁ যে আপুনি আগতে এনেকুৱা কৰি কৈছিল, আজি এতিয়া আপোনাৰ কথাবিলাক কিয় উল্টি আছে, আপোনাৰ কথাবিলাক বদলি কিয় আছে? কাৰণ প্ৰকৃত দেৱশক্তিয়ে এটাই কথা কয় মানুহ, প্ৰকৃত দেৱশক্তিৰ কথা বদলি নাথাকে। যদি হ'ব বুলি ক'ব হ'ব, নহ'ব বুলি ক'লে নহ'ব। আৰু দেৱশক্তিসকলে কথা খুব বেছি, যদি সঁচাই যদি কাৰোবাৰ শৰীৰত দেৱশক্তি আহি গৈছে কেতিয়াবা, অতি উচ্চতম যিসকল সাধক, এক মিনিট বা ডেৰ মিনিটৰ ওপৰত কোনো দেৱশক্তি নাথাকে। আমি যিবিলাক নাটক দেখি থাকোঁ, যোগ দিয়া যিবিলাক নাটক আমি দেখি থাকোঁ, সেই নাটকবিলাকত আমি দেখোঁ যে পুৱা 8টাৰ পৰা যোগ দিছে, গধূলি 4টালৈকে মানুহৰ লাইন, তাৰমানে 12 ঘণ্টা 14 ঘণ্টা শিৱই নিজৰ কাম বাদ দি কিনে এটা আলটু ফাল্টু মানুহৰ শৰীৰত সোমাই কিনে মানুহক উত্তৰ দি আছে। আৰু চাকৰি হ'ব, তাৰ বোৱাৰী পলাইছে, আৰু বোৱাৰী পলোৱা নাই, আৰু বোৱাৰীৰ গৰ্ভ হৈছে, আৰু এই হৈছে হৈছে সেই হৈছে, তাৰমানে সৃষ্টি স্থিতি পলয় বিধতা স্বয়ং শিৱৰ এইবিলাক কাম, কাৰ মাটি নিলামত যাব, কাৰ ঘৰ হ'ব, কাৰ চাকৰি হ'ব, এইবিলাক উত্তৰ দিয়া শিৱৰ কাম। হা, সৃষ্টি স্থিতি পলয় বিধাত্ৰী কৌটি ব্ৰহ্মাণ্ড বিধাত্ৰী কালী দুৰ্গাৰ এইবিলাক কাম, মানুহৰ ফাল্টুত কৰি ফাল্টু কথা কোৱা, ফাল্টুত কৰি ফাল্টু ভৱিষ্যৎবাণী কৰা, হে মল মূত্ৰপূৰ্ণ পচা দেহত কাৰোবাৰ আহিব, ঘণ্টাৰ পিছত ঘণ্টা কথা ক'ব, এইবিলাক অতি হাস্যাস্পদ কথা, অতি হাস্যাস্পদ। ইয়াৰ পিছৰ পৰ্যায় ভিডিঅ'টোত মই আহি আছোঁ। যাৰ শৰীৰত সঁচাই দেৱশক্তি আহিব, যাৰ শৰীৰত সঁচাই দেৱশক্তি ৰমণ কৰে, সেই সাধকসকলৰ স্বভাৱ কেনেকুৱা হ'ব, চৰিত্ৰ কেনেকুৱা হ'ব, বিচাৰ কেনেকুৱা হ'ব, ব্যক্তিত্ব কেনেকুৱা হ'ব, ইয়াৰ পিছত আৰু দুটা খণ্ড আছে চাব। এতিয়া মই আচল বিষয়লৈকে গৈ আছোঁ। সেই মনসা সাধিকা গৰাকীৰ বহুত কথা মোৰ লগত মিলিছিল পিছলৈকে, কিন্তু তেওঁৰ কথাবিলাক উল্টা পুল্টা হ'ল। তেতিয়া মই গম পালোঁ যে এওঁৰ শৰীৰত মনসা নাহে, মনসা আহিলে কথা উল্টা পুল্টা হ'ব নোৱাৰে কেতিয়াও, আৰু মনসাই কেতিয়াও ঘণ্টাৰ পিছত ঘণ্টা কেতিয়াও নাথাকে, খুব বেছি এক মিনিট বা ডেৰ মিনিটে থাকিব। এই কথাটো ডাঙৰ ডাঙৰ মহাপুৰুষৰ পৰা মই গম পাইছোঁ। তিলক পাৱনকাৰী অতি উচ্চ কোটিক মহাপুৰুষসকলৰ পৰা মই এই গভীৰতম ৰহস্যবিলাক গম পাইছোঁ যে প্ৰকৃত দেৱশক্তি যদি কেতিয়াবা কাৰোবাৰ শৰীৰত আহিও যায়, অতি বিৰল, কিন্তু তেনেকুৱা সাধক অতি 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 বিৰল, তিনিবাৰ অতি শব্দটো উচ্চাৰণ কৰিছোঁ, তেনেহ'লে এক মিনিট ডেৰ মিনিটৰ ওপৰত কোনো দেৱশক্তি মানুহৰ শৰীৰত কেতিয়াও নাথাকে। আৰু সেনেকুৱা সাধক অতি বিৰল, তেওঁৰ অনন্ত ঊৰ্জাক ধাৰণ কৰিব পৰা। চাওক, এই মনসা সাধিকাগৰাকীৰ কথা কৈছোঁ, পিছত মই গম পালোঁ পৰৱৰ্তী সময়ত যে তেওঁ মনসা বুলি যিখন নাটক কৰি আছে আচলতে তেওঁৰ বীৰা আছে, আৰু সাধাৰণ বীৰা নহয়, দেৱশক্তি বীৰা। কাৰণ দেৱশক্তি বীৰাবিলাকে শনিবাৰ বা মঙলবাৰেহে আহিব পাৰে, বেলেগ বাৰত দেৱশক্তি বীৰা নাহে। আৰু সাধাৰণ বীৰাই যিবিলাক কথা কয় তাতকৰি বহুত উচ্চ পৰ্যায়ৰ শক্তি দেৱশক্তি বীৰাবিলাকৰ, বহুত ভূত ভৱিষ্যত সিহঁতে দেখা পাব পাৰে, সিহঁতৰ শক্তি বহুত বেছি। গতিকে এই খেলাবিলাক আপোনালোকে বুজি লওক, একোটা একোটা দেৱতাৰ লক্ষ লক্ষ অনুচৰ, লক্ষ লক্ষ ভৈৰৱ, লক্ষ লক্ষ গণ, লক্ষ লক্ষ সেৱিকা সেৱক শক্তি, তাৰে কিছুমান ভৈৰৱী আছে যিবিলাক ভৈৰৱীৰ আণ্ডাৰত লক্ষ কোটি গণিকা শক্তি থাকে, কিছুমান যোগিনী আছে যিবিলাক যোগিনীৰ আণ্ডাৰত লক্ষ কোটি গণিকা শক্তিও থাকে। এই গণিকাবিলাকৰ অৰ্থ কি মই পিছত পৰৱৰ্তী ভিডিঅ'ত ক'ম, আজি সময় নাই। আশা কৰোঁ আপোনালোকে ভাল পাইছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। ইয়াৰ পিছত আৰু দুটামান খণ্ড বাকী আছে, ধৈৰ্য ধৰি থাকিব আপোনালোকে। ধন্যবাদ।